অম্বুবাসী অন্তিমটো দিনত আমি এয়া কামাখ্যা ধামৰ দৃশ্য আপোনালোকক দেখুৱাইছো নিউজ 18 অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকক পোনে পোনে দেখাইছো কামাখ্যা ধামত আজিও লোকে লোকাৰণ্য পৰিৱেশৰ সৃষ্টি হৈছে আমি ইতিমধ্যে আপোনালোকক জনাইছো যে পাঁচ দিনত 5 লাখতকৈও অধিক ভক্তৰ ভিৰ হোৱা কমিটি তথা কৰ্তৃপক্ষই আশা কৰিছে আৰু ইতিমধ্যে 5 লাখতকৈ অধিক ভক্তৰ ভিৰ সমাগম হৈ গৈছে আমি ইতিমধ্যে আপোনালোকক দেখুৱাইছো যে যোৱাকালি যিহেতু 9:05 যি অম্বুবাসীৰ নিবৃতি ঘটিছিলে 9:05 যি অম্বুবাসীৰ নিবৃতি ঘটিছিলে আৰু আজি ৰাতিপুৱা 6 বজাত সূৰ্যোদয়ৰ পিছতে সেই মেইন দুৱাৰ মুকলি কৰা হৈছে মা যিহেতু এই 3 দিনত 22 তাৰিখৰ পৰা 26 তাৰিখে ৰজস্বলা হোৱা বুলি ইতিমধ্যে মানি অহা হৈছে আৰু সেই ৰজস্বলা ইতিমধ্যে যি তিথি হয় যি অম্বুবাসী তিথি হয় সেই তিথি যোৱাকালি 9:05 ইতিমধ্যে ভাঙিছে আৰু আজি ৰাতিপুৱা 6 বজাত যি মন্দিৰৰ দুৱাৰ মুকলি হৈছে আমি কিছু ভক্তবন ৰাইজৰ সৈতে কথা পাতিবলৈ যত্ন কৰোঁ অহা कहाँ से आए हैं आप कटिहार जिला से तो कैसा लगा के काफी भीड़ है यहाँ पर आज तो अंतिम दिन है कब तक भी काफी भीड़ है हम सब तो 2 घंटा पहले आए हुए हैं फिर भी भीड़ है काफी तो इतना भीड़ है के लोग इतना कष्ट करके आ रहे हैं माँ के आशीर्वाद के लिए कैसा जी, जी माता रानी के दर्शन पाने के लिए आशीर्वाद पाने के लिए आते हैं और जितना भी आए हैं लगभग माता रानी के आशीर्वाद लेके चले गए যিহেতু আমি ইতিমধ্যে আপোনালোকক দেখুৱাইছোঁ লাখ লাখ ভক্তৰ ভিৰ লোকে লোকাৰণ্য হৈ পৰিছে মা অম্বুবাসী মা কামাখ্যা ধাম আৰু অম্বুবাসী মেলা যে আজিৰ পৰা সমাপ্ত হ'ল আজি যিহেতু অন্তিমটো দিন আৰু আজি ৰাতিপুৱা মাৰ মেইন দুৱাৰ মুকলি হৈছে ইতিমধ্যে আৰু মাক দৰ্শন কৰিবলৈ আজিৰ দিনটোত মাক দৰ্শন কৰিবলৈ ইতিমধ্যে লাখ লাখ ভক্তৰ ভিৰ হৈছে লাখ লাখ ভক্তৰ ভিৰ 5 দিনৰ আমি ইতিমধ্যে আপোনালোকক পোনপটীয়াভাৱে দেখুৱাই আহিছিলোঁ ভক্তগণ ৰাইজৰ সৈতে কথা পাতিবলৈ যত্ন কৰোঁ আহক আমাৰ লগত আছে মহিলা বাবা আমি তেওঁৰ লগত কিছু কথা পাতিবলৈ যত্ন কৰোঁ আহক कहाँ से आए हैं आप कलकत्ता से कैसा लगा माँ का मैं बहुत अच्छा लगा हर साल आता है इस बार फर्स्ट या आगे नहीं आगे भी है हर साल आता है क्या प्रार्थना किया माँ का मैं क्या प्रार्थना किया माँ का मैं माँ के प्रार्थना कर रहे सब लोग को भलो रखो इतना भक्त आ रहा है उसी का सब अच्छा लगने के लिए माँ के तो यही प्रार्थना करना है ना আমি ইতিমধ্যে আপোনালোকক দেখুৱাইছোঁ বিভিন্ন ধৰণৰ পৰা ইয়াৰ স্কাউট এণ্ড গাইডৰ সদস্যসকলে এই 5 দিন সামগ্ৰিকভাৱে তেওঁলোকে 22 তাৰিখৰ পৰা তেওঁলোকৰ যি কাম সেয়া কাম তেওঁলোকে কৰি আছে স্কাউট এণ্ড গাইডৰ সমূহ সদস্য NCCৰ সমূহ সদস্য তথা অসম পুলিচৰ সমূহ সদস্যই এই তেখেতসকলৰ কাম সুচাৰুৰূপে সম্পন্ন কৰি আহিছে আৰু আমি আপোনালোকক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ বিভিন্ন ধৰণৰ ইতিমধ্যে এতিয়ালৈকে আজি যিহেতু অন্তিমটো দিন তথাপিও ৰাইজৰ ভিৰ ভক্তগণৰ ভিৰ এতিয়ালৈকে শেষ হোৱা নাই আমি পৰিলক্ষিত কৰিছোঁ আমি আৰু কিছু লোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰোঁ আহক ইতিমধ্যে আমি দেখুৱাইছোঁ আপোনালোকক পোনে পোনে নিউজ 18 অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকক যি এক লোকে লোকাৰণ্য হৈ পৰিছিল এই 5 দিনত আৰু সেই ভিৰ আজিলৈকে অন্ত পৰা নাই আজিও সেই ভিৰ কমা নাই আমি আৰু কিছু লোকৰ সৈতে কথা পাতিবলৈ যত্ন कैसा लगा माँ कामाख्या माँ कामाख्या के यहाँ पे बहुत अच्छा लगा मन बहुत प्रसन्न हुआ एकदम ऐसा लग रहा है जैसे घर में आए हैं गुवाहाटी असम कैसा लगा गुवाहाटी बहुत सुंदर जगह लगी और माँ कामाख्या का तो घर ही बहुत सुंदर है यहाँ के लोग भी बहुत अच्छे लगे जी আমি ইতিমধ্যে আপোনালোকক দেখুৱাইছোঁ লাখ লাখ ভক্তৰ ভিৰ আৰু এই 5 দিনত 25 লাখতকৈও অধিক ভিৰ আৰু আজি অন্তিমটো দিনতো মন্দিৰ কমিটিৰ ফালৰ পৰা আমি গম পাইছোঁ ইতিমধ্যে 5 লাখতকৈও অধিক ভিৰ ইয়াত ভিৰ সমাগম কৰিছে আৰু এয়াই হ'ল মা কামাখ্যা দেৱালৰ পৰা অন্তিমটো দিনৰ কিছু দৃশ্য